ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক ইংলিছ গ্ৰামাৰ এই টেন্সৰ ওপৰত অলপ আলোচনা কৰিব লৈছোঁ। তোমালোকে জানাই টেন্স বুলি ক'লে আমি ক্ৰিয়াৰ সময়কে কি বুলি কোৱা হয়, টেন্স বা কাল বুলি কয়। সময় আৰু কাল তিনিটা, প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স আৰু ফিউচাৰ টেন্স। বৰ্তমান কাল প্ৰেজেণ্ট টেন্স আৰু এই অতীতকাল বা ভূতকাল পাষ্ট টেন্স, আৰু ফিউচাৰ টেন্স হৈছে এইটো ভৱিষ্যতকাল। এটা তিনিটা টেন্সৰ বিষয়ে আমি জানো, তোমালোকেও জানা। প্ৰেজেণ্ট টেন্স, বৰ্তমান কাল। অতীতকালটো পাষ্ট টেন্স। অতীতকাল আৰু ভৱিষ্যতকালটো হৈছে ফিউচাৰ টেন্স। মই এতিয়া প্ৰতিটো টেন্সৰ এটা এটা বাক্য লিখিম, তোমালোক চাবা, খুব সহজ। ধৰি লোৱা, আই ৱেণ্ট টু স্কুল, মই স্কুললৈ গৈছিলোঁ। ধৰি পাইছেনে? আই ৱেণ্ট টু স্কুল মানে মই স্কুললৈ গৈছিলোঁ। আই গো টু স্কুল, মই স্কুললৈ যাওঁ। আচ্ছা, তাৰপৰা আই শ্বেল গো টু স্কুল, মই স্কুললৈ যাম। এইটো ভৱিষ্যত, এইটো মই স্কুললৈ গৈছিলোঁ। মই ভালদৰে তোমালোকে বুজি ল'বা, স্কুললৈ গৈছিলোঁ মানে কালি গৈছিলোঁ বা এসপ্তাহৰ আগত গৈছিলোঁ। বৰ্তমানটো আমাৰ স্কুল বন্ধ হৈ আছে, নহয় জানো? গতিকে আমি 20 দিনৰ আগত স্কুললৈ গৈছিলোঁ, সেইটো কথা, ঠিক আছে? মই স্কুললৈ যাওঁ, এইটো মোৰ হেবিট, তাৰমানে স্কুললৈ যোৱাটো মোৰ এটা নিয়ম, মই স্কুললৈ যাওঁ। আজি যোৱা কথা কোৱা নাই, সেইটো মানে এটা অভ্যাস বুজাইছে, এটা হেবিট বুজাইছে, সদায় কৰা কাম এটা বুজাইছে, মই স্কুললৈ যাওঁ। আৰু এইটো মই স্কুললৈ যাম, এইটো ফিউচাৰ টেন্স, মই স্কুললৈ যাম, কাইলৈ যাম বা স্কুল খুলিলে যাম, এইটো ভৱিষ্যত তাৰমানে, ঠিক আছে? গতিকে অতীতকাল, বৰ্তমানকাল আৰু ভৱিষ্যতকাল, পাষ্ট টেন্স, ফিউচাৰ টেন্স, এই প্ৰেজেণ্ট টেন্স আৰু ফিউচাৰ টেন্স। মই আন এটা উদাহৰণ লৈ চাওঁ। He came to our home. He আমাৰ ঘৰলৈ আহিছিল, came। তাৰপিছত প্ৰেজেণ্ট টেন্সত হ'লে কেনেকৈ থাকিব? He comes to our home, সি আমাৰ ঘৰলৈ আহে, মাজে মাজে আহে আৰু, সেইটো কথা। তাৰ ভৱিষ্যত হ'লে কি হ'ব? He will come to our home, সি আমাৰ ঘৰলৈ আহিব। ধৰি পাইছেনে বাৰু?
হি কেম টু আৱাৰ হোম হি আমাৰ ঘৰলৈ আহিছিল কালি আহিছিল বা তাৰ আগদিনাখন আহিছিল বা এমাহৰ আগত আহিছিল এইটো অতীত হ'ল তাৰমানে হি কামছ টু আৱাৰ হাউচ হি আমাৰ ঘৰলৈ আহে মাজে মাজে আহে বা সদায় আহিব পাৰে ওচৰত থকা তোমাৰ বন্ধু এজন ঠিক আছে তেওঁ সি আমাৰ ঘৰলৈ আহে হি উইল কাম টু আৱাৰ হাউচ হোম সি আমাৰ ঘৰলৈ আহিব এইটো পাষ্ট টেন্স আছে আগতে হৈ গৈছে কাম এইটো আমাৰ চলি থকা কাম হি কামছ টু আৱাৰ হোম ৰেগুলাৰ হয় বা মাজে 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 সময়ে হয় এইটো বৰ্তমান কালত গুচি আহিলে হি উইল কাম টু আমাৰ হোম হি আহিব ভৱিষ্যতে আহিব গতিকে সেইটো হৈ গ'ল ফিউচাৰ টেন্স এতিয়া আৰু চোৱা মই এটা লিখিম এতিয়া অলপ বেলেগ ধৰণৰ লিখিম এইটো লিখিম কি প্ৰেজেণ্ট টেন্সত লিখিম চি ইজ প্লেয়িং তাই খেলি আছে নহয় চি ৱাজ লিখা চি ৱাজ প্লেয়িং এইটো ৱাজ দেই ৱাজ চি ৱাজ প্লেয়িং তাই খেলি আছিল প্ৰেজেণ্টত লিখিব লাগিব চি ইজ প্লেয়িং চি ইজ প্লেয়িং তাই খেলি আছে আৰু পিছত কি হ'ব গ'লে চি উইল বি প্লেয়িং তাই খেলি থাকিব কৈ বুজি পাইছে নাই চি ৱাজ প্লেয়িং তাই খেলি আছিল তাই খেলি আছিল চি ৱাজ প্লেয়িং তাই খেলি আছিল চি ইজ প্লেয়িং হ'লে কি হ'ব তাই খেলি আছে আৰু চি উইল বি প্লেয়িং তাই খেলি থাকিব চি ইজ প্লেয়িং চি উইল বি প্লেয়িং আৰু চি ৱাজ প্লেয়িং তাই খেলি আছিল খেলি আছে আৰু খেলি থাকিব তাই খেলি আছিল তাই ৰাতিপুৱা খেলি আছিল নহয় বাৰু তাই ৰাতিপুৱা খেলি আছিল চি ইজ প্লেয়িং তাই এতিয়া খেলি আছে চি উইল বি প্লেয়িং তাই খেলি থাকিব তাই আবেলি সময়ত ধৰি লোৱা চাৰিটামান বজাত খেলি থাকিব এইটো ৱাজ দেই এইটো তাই খেলি আছিল এইটো তাই খেলি আছিল খুব ভাল ধৰণে তোমালোকে বুজি ল'বা খুব ইম্পৰ্টেণ্ট এইটোতো থাকিবই টেন্সটো নহ'লে তোমালোকে বাকীবোৰনো কেনেকৈ লিখিবা তাই খেলি আছে তাই খেলি আছে এতিয়া খেলি আছে এতিয়া কামটো চলি আছে এই মুহূৰ্তত আৰু তাই খেলি থাকিব তাই খেলি থাকিব এইটো ফিচাৰত গুচি গ'ল ইয়াত হ'ব ৱাজ তাই খেলি আছিল খেলি আছে আৰু খেলি থাকিব ভৱিষ্যতে চাৰিটা বজাত খেলি থাকিব আবেলি বা পাঁচটা বজাত খেলি থাকিব আৰু তাই চি ইজ প্লেয়িং তাই এতিয়া খেলি আছে আৰু চি ৱাজ প্লেয়িং তাই খেলি আছিল এনেধৰণে আমি বেলেগ এটা ভাৰ্ব লওঁ ডু ভাৰ্ব লওঁ ডু বা ৰিড লওঁ বা ৰাইট লওঁ সেই ধৰি লোৱা আই ৱাজ ৰাইটিং মই লিখি আছিলোঁ মই লিখি আছিলোঁ ৰাতিপুৱা লিখি আছিলোঁ বা কালি লিখি আছিলোঁ আই ৱাজ ৰাইটিং আই এম ৰাইটিং এতিয়া মই লিখি আছোঁ আই এম ৰাইটিং এতিয়া মই লিখি আছোঁ আৰু আই চেল
বি রাইটিং মই লিখি থাকিম সন্ধিয়া সময়ত মই লিখি থাকিম তুমি তোমালোক মোৰ ওচৰত নাহিবা দেই মই লিখি থাকিম সন্ধিয়া সময়ত 6টা বজাত বা 7টা বজাত মই লিখি থাকিম মোক কোনো ডিষ্টাৰ্ব নকৰিবা সেই তেনেকুৱা কথা আৰু আই এম ৰাইটিং মই এতিয়া লিখি আছোঁ আৰু আই ৱাজ ৰাইটিং মই লিখি আছিলোঁ ৰাতিপুৱা মই লিখি আছিলোঁ এইটো পাষ্ট অতীতত হৈ গৈছে কাম এইটো বৰ্তমানে চলি আছে আৰু এইটো ভৱিষ্যতে চলিব গতিকে পাষ্ট প্ৰেজেণ্ট আৰু ফিউচাৰ এনেধৰণে আমি বাক্যবোৰ আমি আৰু কেইটামান বাক্য বনাইছোঁ এটা বেলেগ এটা ভাব লওঁ ডু ইউ ইউ ৱেয়াৰ ইউ হ'লে ৱেয়াৰ হয় দেই পাষ্ট টেন্সত ইউ ৱেয়াৰ ডুইং তুমি কৰি আছিলা কিবা কৰি আছিলা হোমৱৰ্ক কৰি আছিলা ইউ ৱেয়াৰ ডুইং হোমৱৰ্ক তুমি হোমৱৰ্ক কৰি আছিলা ৰাতিপুৱা কৰি আছিলা আৰু প্ৰেজেণ্টত লিখিলে কি হ'ব ইউ আৰ মই যে কৈছিলোঁ বিভাৰ্ব আৰটো প্ৰেজেণ্ট টেন্সত আহে ৱেৰটো পাষ্ট টেন্সত আহে এইটো বিভাৰ্ব মই যেতিয়া শিকাইছিলোঁ তেতিয়া কৈছিলোঁ নাই অঁ গতিকেলৈ এইটো ইউ আৰ ডুয়িং ইউ হ'লে ৱেৰটো বিভাৰ্বৰ পাষ্ট টেন্সত ৱাজো পাষ্ট টেন্স এইটো ইজ আৰু এম এইবিলাক হৈছে প্ৰেজেণ্ট টেন্স আৰ হৈছে প্ৰেজেণ্ট টেন্স ইউ আৰ ডুয়িং তুমি এটা কৰি আছা তুমি এটা হোমৱৰ্ক কৰি আছা যেনিবা ইউ আৰ ডুয়িং হোমৱৰ্ক আৰু ইউ উইল বি ডুয়িং তুমি কামটো কৰি থাকিবা এনেধৰণে এতিয়া মই তোমালোকক কেইটামান ভাৱ দিম সেই ভাৱবিলাকৰ মই ফৰ্ম লিখি দিম ঠিক আছে তোমালোকেতো অকণমান হেৰি কৰিবা চাবাচোন কেনেকৈ হ'ব এইটো মই ভাৱ কেইটামান লিখি দিছোঁ ৰ'বা ভাৱটো এনেকৈ ফৰ্ম থাকিব প্ৰেজেণ্ট পাষ্ট পাষ্ট পাৰ্টিচিপুল পাৰ্টিচিপুল একদম ভাৰ্বৰ তিনিটা ফৰ্ম থাকিব প্ৰেজেণ্ট পাষ্ট আৰু পাষ্ট পাৰ্টিচিপুল চব ভাৰ্বৰ থাকিব মই এতিয়া তোমালোকক কেইটামান লিখি দিম আৰু তোমালোক গ্ৰামাৰ বা হেৰিত কিতাপত তোমালোকে পাবাই নহয় ধৰি লওক গ' প্ৰেজেণ্টত প্ৰেজেণ্ট টেন্সত গ' হয় পাষ্ট টেন্সত কি হয় ৱেণ্ট পাষ্ট পাৰ্টিচিপল কি হয় গ' ৱেন গান এতিয়া মই ইয়াত গ' লিখিছিলোঁ নে ইয়াত গ' পাষ্ট টেন্সত ৱেণ্ট কাম ইয়া কাম পাষ্টত কেম আৰু পাষ্ট পাৰ্টিচিপলো কি হ'ব কাম হ'ব তোমাক ইয়াত দেখিছানে সি মই আই গ' লিখিছোঁ কিন্তু হি কামছ লিখিছোঁ আকৌ আই হ'লে আই কাম হ'ব কিন্তু হি হ'লে হি কামছ নহয় হি কাম নহয় হি কামছ হ'ব বা হি গ'জ হ'ব এই ইয়াৰ ওপৰত মই তোমালোকৰ আলোচনা এটা কৰিম বাৰু কাম কেম কাম গ' ৱেন গান ডু ডিড ডান ডু ডিড ডান ডু ডিড ডান কৰা কাম মানে গ' মানে যোৱা এইটো গ' মানে যোৱা কামটো অহা ডু হৈছে কৰা প্লে প্লে মানে কি প্লে মানে খেলা নহয় জানো খেলা পাষ্ট টেন্সত খেলিছিলোঁ হ'লে কি হ'ব প্লেইড পাষ্ট পাৰ্টিচিপল কি হ'ব প্লেইড তোমালোকৰ পাষ্ট পাৰ্টিচিপল ক'ত কেনেকৈ ব্যৱহাৰ হ'ব মই তোমালোকক পিছত বুজাম সদ্য তোমালোকে এনেকৈ লিখি থোৱা প্লেইড ৱাক ৱাক মানে খোজকঢ়া
পাঁচ টেন্সত কি হ'ব ৱাকড ই দি লগাই দিয়া এইটো খোজকঢ়া পাঁচ পাৰ্টিচিপল কি হ'ব ৱাকড ঠিক আছে ৰাইট লিখা লিখা ৰোট মানে লিখিছিল আৰু ৰিটেন ৰিটেন পাঁচ পাৰ্টিচিপল ৰিড মানে কি ৰিড মানে পঢ়া ৰিড পঢ়া পাঁচ টেন্সত লিখোঁতে ৰিডে লিখে কিন্তু পঢ়ে ৰেড বুলি পঢ়ে ৰেড ৰেড পাঁচ পাৰ্টিচিপল হৈছে কি হ'ব ৰিড ৰেড ৰেড পঢ়োঁতে ৰেড বুলি পঢ়ে জানে বাৰু তাৰপাছত শ্লিপ শ্লিপ মানে শোৱা শোৱা টোপনি যোৱা টোপনি যোৱা শ্লেপ্ট শ্লেপ তোমালোকক এইকেইটা ভাৱৰ বিষয়ে মই ক'লোঁ এতিয়া মই এটা কথা তোমালোক কৈ দিওঁ আৰু লগতে আমাৰ হি আই হ'লে কি হয় আই গো আৰু উই গো ইউ গো মই যাওঁ আমি যাওঁ ইউ গো জানে বাৰু কিন্তু সি হ'লে কি হ'ব সি হ'লে কি হ'ব গো যাব সি হ'লে কি হ'ব গো যাব ৰাম হ'লে কি হ'ব গো যাব এইটো কয় প্ৰেজেণ্ট ইনডেফিনিট টেন্স এইটো কি প্ৰেজেণ্ট ইনডেফিনিট প্ৰেজেণ্ট ইনডেফিনিট টেন্স তোমালোকক মই টেন্স প্ৰতিটো প্ৰেজেণ্ট টেন্স পাষ্ট টেন্স আৰু ফিউচাৰ টেন্সৰ প্ৰতিটোৰে ভাগ আছে চাৰিটাকৈ ভাগ আছে সেইবিলাকৰ বিষয়ে মই আলোচনা কৰিম তাৰ আগতে মই তোমালোকৰ প্ৰেজেণ্ট ইনডেফিনিট টেন্সত বিশেষকৈ এই যে হি যে কামছ হৈছিলে তাতে মই লিখিছিলোঁ ইয়াত কামছ হি কামছ টু আৱাৰ হোম লিখিছিলোঁ সেই তাৰ ওপৰত মই ক'বলৈ যাওঁতে তোমালোক কৰিছোঁ সি কামছ হয় কিন্তু আই কাম হ'ব উই কাম হ'ব মই যাওঁ আই গো মানে মই যাওঁ আমি যাওঁ আমি যাওঁ ক'লৈ যাওঁ স্কুললৈ যাওঁ বজাৰলৈ যাওঁ তুমি যোৱা ইউ গো বাৰু আপুনি যায় ইউটো আপুনিও হয় আপুনি আপুনি যায় এনেধৰণে হি গো তেওঁ যায় বা হি যায় তাই যায় বা তেওঁ যায় তেখেত যায় ৰাম যায় বা ৰামে যায় এইটো গোজ হয় হা ঠিক আছে এইটোত গোজ হ'ব গতিকে তোমালোকলৈ আৰু এটা বাক্য লিখি দিছোঁ মই যে আই এই ৰহিম ডাজ হিজ হোমৱৰ্ক ৰেগুলাৰলি ৰহিমে ৰেগুলাৰলি তাৰ হোমৱৰ্কবোৰ কৰে এয়া ডাজ তেতিয়া কি হ'ব এইটো ডাজ হ'ব ৰহিম ডাজ বা ৰহিম কামছ ৰহিম শ্লিপছ এনেধৰণে এইটো প্ৰেজেণ্ট ইনডেফিনিট এইটো থাৰ্ড পাৰ্চন এইটো থাৰ্ড পাৰ্চন বুলি কয় থাৰ্ড পাৰ্চনত এইটো কি লাগি যায় এছটো লাগি যায় ছিংগুলাৰ নাম্বাৰত দেই ছিংগুলাৰ নাম্বাৰ থাৰ্ড পাৰ্চন এছ বাই এছ লাগি যায় ভাৰ্বৰ লগত
তোমালোকক মই এতিয়া গ্রামার বিষয় মানতে সামৰিছোঁ। পৰৱৰ্তী ক্লাছত আকৌ বিশদভাৱে আলোচনা কৰিম। ধন্যবাদ।